কচুৱাৰ শপত লোৱাসকল, বাতানুকুল কোঠাত নিদ্ৰামগ্ন, মান সেনাক খেদা দি দৌৰাইছে বাংলাদেশ, কোনো জংগী প্ৰতিবাদ নহয়, ৰাজপথৰ কোনো সমদলো নহয়, তুলিকাৰে এয়া এক ব্যতিক্ৰমী প্ৰতিবাদ। অবৈধ বাংলাদেশীৰ পৰা সুৰক্ষা প্ৰদান কৰি এখন বিদেশী মুক্ত অসম গঢ়াৰ উদ্দেশ্যে চিত্ৰশিল্পী উৎপল হাজৰিকাৰ এয়া এক ব্যতিক্ৰমী প্ৰতিবাদ। লগত থাকিব দেহাৰবাৰী আউটপোষ্ট খ্যাত সিদ্ধাৰ্থ শৰ্মা, জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ, কণ্ঠশিল্পী শতাব্দী বৰা।